নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জানাইছো গুৱাহাটী টাইমছৰ মজিয়াত। আৰু আজি আমাৰ মাজত উপস্থিত আছে আমছুৰ সাধাৰণ সম্পাদক মহম্মদ ইমতিয়াজ হুছেইন ডাঙৰীয়া। আপোনাক গুৱাহাটী টাইমছলৈ স্বাগতম জানাইছো। বহুদিনৰ পৰা আমাৰ ইচ্ছা আছিলে আপোনাৰ লগত ইণ্টাৰভিউ কৰা, আৰু আজি প্ৰায় ছমাহ এক বছৰ পিছত সম্ভৱ হ'ল। আমি বহুত সুখী অনুভৱ কৰিছোঁ আপুনি আমাৰ মাজত আহি উপস্থিত হৈছে। আপোনাৰ লগত কথাটো পাতিম বুলি ভাবিছিলোঁ বিভিন্ন আপোনাৰ লাইফৰো, আৰু এতিয়া বৰ্তমান যি দেশৰ ৰাষ্ট্ৰৰ পৰিস্থিতি, তো প্ৰথমতে একদম ট্ৰেণ্ডিং টপিক এটাৰ পৰা আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। যি আমি শুনি থাকিবলৈ পাইছোঁ জিহাদ, আজিকালি সকলো বস্তুতে জিহাদ ৱৰ্ডটো, শব্দটো ইউজ হয়। ৰিচেণ্টলি বহুত চৰ্চাত আছে USTM DPSৰ ফ্লাড জিহাদ, আমাৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কৈ আছে। এই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰিব? পোনপ্ৰথমে মই ধন্যবাদ জনাইছোঁ গুৱাহাটী টাইমছৰ সমূহ পৰিয়ালক যে তেওঁলোকে মোক আজি ইয়াত আনি এই সুযোগ দিলে মোৰ কথাখিনি ৰাখিবলৈ। বহুদিনৰ পৰা আমাৰ আলোচনা চলি আছিল, কিবা কাৰণত চাগৈ আমাৰ মিলা নাছিল কথাখিনি, কিন্তু আজি যিয়ে নহওক বেটাৰ লেট দেন নেভাৰ, নহয় জানো, আজি আমি ইয়াত বহিছোঁ। যিয়ে নহওক বাৰু, বৰ্তমান পৰিৱেশটো একেবাৰে সঁচাই একেবাৰে ভাল লগা নহয়। অসমৰ সমাজ জীৱনখন বা অসমৰ যোন আমাৰ যি ভাতৃত্ববোধ, সেইটো যি হিচাপে আজি ৰাজ্যৰ মুৰব্বী এজনে বিনষ্ট কৰিবলৈ উঠি পৰি লাগিছে, সেয়া সঁচাই গৰিহণাযোগ্য। আৰু আমি প্ৰত্যেকে সমাজৰ সজাগ লোকসকলে ইয়াৰ বিৰুদ্ধে আমি মাৰ মাৰি মাৰ বান্ধি আমি থিয় হ'ব লাগে। আজি চাওক, জিহাদ শব্দটো আচলতে এটা ধুনীয়া শব্দ। জিহাদ হৈ গ'ল জেদ্ধত জেহেদ, ষ্ট্ৰাগল। ষ্ট্ৰাগল মানে আমি নিজে নিজক লৈ ষ্ট্ৰাগল কৰিব লাগে, আমি নিজৰ মাজত থকা বেয়াখিনি আঁতৰাবলৈ আমি ষ্ট্ৰাগল কৰিব লাগে। কিন্তু আজি জিহাদ হিচাপে যোনটো এটা ৰূপ দিয়া গৈছে, বিশেষকৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি জিহাদক লৈ এটা ফবিয়া আছে, এই ফবিয়াটো দেখা পালে মোৰ কেতিয়াবা লাগে যে এটা ক'ৰবাত না ক'ৰবাত চাগে অলপমান ভাৰসাম্য হেৰাইছে। এই জিহাদ শব্দটো তেওঁ ব্যৱহাৰ কৰি কৰি অসমৰ ৰাইজৰ মাজত তেওঁ এটা ভয়ৰ দোকান এটা খুলিবলৈ চেষ্টা কৰি আছে। কিন্তু অসমৰ ৰাইজে এইখিনি কথা জানে যে তেওঁ নিজৰ ব্যৰ্থতা লুকাবলৈ তেওঁ অসমৰ ৰাইজৰ মাজত ভয় আতংক সৃষ্টি কৰি তেওঁ নিজৰ গাদ্দীটো সুৰক্ষিত ৰাখিবলৈ তেওঁ চেষ্টা চলাই আছে। আজি চাওক, এইটো সঁচা কথা যে USTM এষ্টাব্লিছ নোহোৱাৰ আগৰ পৰাই আমি দেখা পাওঁ যে গুৱাহাটীত কৃত্ৰিম বানপানী হৈ থাকে। তৰুণ গগৈ ডাঙৰীয়াৰ দিনৰ পৰাই গুৱাহাটীত কৃত্ৰিম বানপানী হৈ আছিল। তেতিয়া চাগে কোনো পাহাৰ USTM বা DPSৰ পাহাৰ কটা কথা উত্থাপন হোৱা নাছিল। সৰ্বানন্দ সোণোৱালৰ দিনতো এনেধৰণৰ কৃত্ৰিম বানপানী দেখা পালোঁ। এতিয়া তৰুণ গগৈ ডাঙৰীয়া আহোঁতে গ্ৰেচফুলি কৈছিল, হয় আমি পৰা নাই। তেতিয়াৰ কিন্তু গুৱাহাটী ডেভেলপমেণ্টৰ মন্ত্ৰীও কিন্তু আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী আছিল, তেওঁ হাত দাঙি দিছিল যে তেওঁ পৰা নাই। তেতিয়া সময়ত তেওঁলোকে গ্ৰেচফুলি এইটো কথা মানি লৈছিল। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ক'ৰবাত না ক'ৰবাত ইনডাইৰেক্টলি হ'লেও তেওঁ মানি লৈছিল যে তেওঁ গুৱাহাটী কৃত্ৰিম বানপানী তেওঁৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই। কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু তেওঁ ব্যৰ্থ হিচাপে তেওঁ অনুভৱ কৰিছে, আৰু তেওঁ সেই তেওঁ অডেচিটিটো নাই যে তেওঁ একচেপ্ট কৰক যে মই পৰা নাই, তেওঁ এই ব্যৰ্থতাটো এটা ৰাজনৈতিক সুযোগ বিচাৰিলে। তেওঁ দেখা পালে যে তেওঁৰ যোনজন বন্ধু আছিল বদৰুদ্দিন আজমল ডাঙৰীয়া, তেওঁ এতিয়া অসমৰ সমাজ জীৱনৰ পৰা নাইকিয়া হৈ গৈছে। ৰাজনৈতিক প্ৰেক্ষাপটৰ পৰা তেওঁ অসমৰ সংখ্যালঘু জনগণে তেওঁ আঁতৰাই দিছে, যিয়ে নহওক। কিন্তু অসমৰ সংখ্যাগুৰু লোকে এতিয়ালৈকে হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন ৰাজনৈতিক ব্যক্তিক এতিয়ালৈকে কিন্তু অসমৰ সমাজ জীৱনৰ পৰা আঁতৰোৱা নাই, কাৰণে তেওঁ আকৌ বদৰুদ্দিন আজমলৰ দৰে আৰু এজন ব্যক্তি তেওঁ বিচাৰি আছে। তেওঁ ক'ৰবাত না ক'ৰবাত সহজলভ্য হৈছে যে আমাৰ USTMৰ স্বত্বাধিকাৰ মহবুবুল হক, তেওঁৰ দাড়ি কেইডালমান আছে, তেওঁ মূৰত টুপি পিন্ধে, ক'ৰবাত না ক'ৰবাত চাগে ভাবে বদৰুদ্দিন আজমলক মই মহবুবুল হকৰ দ্বাৰা মই ৰিপ্লেচ কৰিব পাৰোঁ নেকি। সেইকাৰণে তেওঁ সেই যোনটো সাম্প্ৰদায়িকতাৰ দোকান, সেই দোকানখন চলাই থাকিবলৈ তেওঁ এইবাৰ মহবুবুল হকক তেওঁ বাছি লৈছে। কিন্তু এইটো কথাও সঁচা যে অসমৰ মুখ্যমন্ত্ৰীয়ে এটা কথা অনুভৱ কৰাটো উচিত যে তেওঁ গুৱাহাটী ডেভেলপমেণ্ট মিনিষ্টাৰ হিচাপে তেওঁ ব্যৰ্থ হৈছিল, তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁ ব্যৰ্থ হৈছে। গুৱাহাটীৰ কৃত্ৰিম বানপানী তেওঁ নিয়ন্ত্ৰণ কৰিবলৈ পৰা নাই,
নাই। আর যদি মহবুবুল হকে ফ্লাড জিহাদ করেছে তেতিয়ালেহে মহবুবুল হকর ফ্লাড জিহাদত তেও গৈ কারণে কেউ ভরি দিছিল, তেও গৈ কারণে কেউ মহবুবুল হক ডাঙরিয়া বিভিন্ন একাডেমিক বিল্ডিং উদ্বোধন করতে তেও আগভাগ কেউ লৈছিল, তেনেধরনের বহু ফটো আমার ওসর আছে। মুখ্যমন্ত্রী ডাঙরিয়া যদি মহবুবুল হক ডাঙরিয়া জিহাদি হয় তেতিয়ালে তাত সহযোগ করার বাবে আপনিও জিহাদি হয়। আপনি এজন ব্যর্থ রাজনৈতিকবিদ, আপনি এজন ব্যর্থ, আপনি এজন মন্ত্রীয়ে নহয়, আপনি এজন মহবুবুল হকর লগত আপনার ভাষাত যদি আমি কব যাও আপনি মহবুবুল হকর জিহাদর লগত আপনি জড়িত থাকা আপনি এজন জিহাদি হয়। হয়, ইতিমধ্যে মুখ্যমন্ত্রীয়ে কৈছে বা শুনিব পৰা গৈছে যে USTMৰ পৰা পাস আউট ষ্টুডেণ্টছ সকলে ক্যান্ডিডেট সকলে অসম সরকারৰ ডাঙৰ চাকৰি বা ভাল চাকৰি নাপাব, তো এইটো এটা এনেকুৱা নহল নেকি যে আপনার পার্সোনেল কিবা এটা খুন্নাসৰ কাৰণে আপুনি মুখ্যমন্ত্রী ডাঙরিয়ার এইখানে শক্তি নাই এনে ধরনের কথা যে মুখেরে কিছু কথা বক্তব্য দিয়ে দিয়ে প্রেসত সেইখিনি ভাইরেল হয়ে যায় আর খন্তেকীয়াভাবে এটা কিছু ব্রাউনি পয়েন্টস গেইন করে রাজনৈতিকভাবে। কিন্তু মুখ্যমন্ত্রী ডাঙরিয়া জানে যে সেইখানে করবল নয়, কেদিনমান আগত কৈছিল যে কোনোবা হিন্দুয়ে মুসলমানক মাটি বিক্রি করবলে হেৰি করবলে পারমিশন লোক লাগবে। কথাবিল শুনিলে অলপমান হয়তো আমার স্ট্রেইট ফরওয়ার্ড আমার যোনবোর লেমেনবিলাকে সচাই ভাবি কিনা হয়েছে সাগে, কিন্তু জানে যে মুখ্যমন্ত্রী এজন রাজনৈতিক এজন এটা সরকারের হেড হয়, এজন আমলা বিষয়া নহয়, সেক্রেটারি নহয়, রেভিনিউ সেক্রেটারি নহয় বা এজন ডেপুটি ডিস্ট্রিক্ট কমিশনার নহয়। সো এনে ধরনের বক্তব্যবিল আজির তারিখলকে কোনো কিন্তু গেজেট নোটিফিকেশন নাই, যিয়ে নহক কিন্তু যেহেতু কই দিলে যে USTMত পড়া প্রায় 6-7 হাজার পড়ি থাকা 6-7 হাজার ছাত্র ছাত্রী সরকার কোনো চাকরি নাপাব আর যখন হয়তো বহু হাজারে এতালে USTMর পর পড়ি গেছে চাকরি নাপাব আর বহু হাজারে সাগে USTMর এক সুন্দর পরিবেশ দেখাবে পড়িম বলে মনস্থ করেছে। এই সকল ব্যক্তি কিন্তু ইতিমধ্যে কিন্তু সিদ্ধান্ত লৈছে, পরিবর্গে সিদ্ধান্ত লৈছে, ইষ্টি কুটুম সম্পর্কীয় মানুষ সকলে কিন্তু এই মাত্র এই মুহূর্তে সিদ্ধান্ত লৈছে যে এইজন ব্যক্তি যদি বিজেপি সরকার থাকে এইজন ব্যক্তি যদি মুখ্যমন্ত্রী হয়ে থাকে আমার এই হাজার হাজার ছাত্র ছাত্রী আমার এই লড়া ছালীবিল জীবনত ভবিষ্যৎলে কিন্তু হেতালি খেলব, সেয়ে এইজন ব্যক্তিক আর বেশি দিন রাখবল নয়, সেই কারণে অহা কেই বছরমানের ভিতরতে আপনাদের দেখবে এবছর দেড় বছর ভিতরতে আপনি সব 2026 ইলেকশন আহি আছে কি হিসাবে একবারে কাপড় সাপড় সামরি টোপোলা বান্ধি কারণে বিধায়ক ভবন সেক্রেটেরিয়েট কি বলে আমার দিসপুর এড়বলে কিন্তু লাগবে, কারণ প্রায় হাজার হাজার ছাত্র ছাত্রী লাখ লাখ পরিবর্গে ইতিমধ্যে মনস্থ করেছে সিদ্ধান্ত লৈছে এইজন ব্যক্তি যদি মুখ্যমন্ত্রী হয়ে থাকে যদি অর্তাকর্তা হয়ে থাকে তো নিজের ব্যক্তিগত কিছু ব্যক্তিগত কিছু আক্রোশর পরিবারগত কিছু হয়তো শত্রুতার কিছু সাগে ব্যবসায়িক শত্রুতার যখন যা মানে কাজিয়া বা এটা হুলস্থুলিয়া পরিবেশ সৃষ্টি করেছে লগত তার বাবে আমার লড়া ছালীব ছাত্র ছাত্রীব হয়তো ভবিষ্যৎ অন্ধকার যাব পারে, সেয়ে এটা মুঠব রাজনৈতিকভাবে এইব স্টেটমেন্ট দি কারণে বিপদত পড়ছে বলে আমি অনুভব করো। হয়, কব লাগিব যে বেশিরভাগ USTMত পড়া লড়া ছালী আপনি যদি আজির ভিতর রেশিও হিসাবে চাব যায় বা গুয়াহাটির বেশিরভাগ স্টুডেন্টস তাতে গৈ পঢ়ে, কারণ বিভিন্ন কারণ হব পারে তেওঁলোকে সিটস কম থাকা কারণে হয়তো কটন ইউনিভার্সিটিত বা গুয়াহাটি ইউনিভার্সিটিত সিট নাপায় আর একটা ভাল তেনেকুৱা একটা পরিবেশ একে ধরনের পরিবেশ এটা পায় উচ্চ শিক্ষা গ্রহণ করবলে USTMত হয়তো পড়িব পারে, কিন্তু এই যে মুখ্যমন্ত্রীয়ে নির্দেশ বা যিখার কথা কলে এখার কথা শোনার পিছত হয়তো নিশ্চয়ক বহুত স্টুডেন্টস কমিব নেকি USTM? না না, সেইটাই বিচারছে সাগে নতুন কিনা বিজনেস ভেঞ্চারের কথা মনে মনে ভাবিছে নাকি, তো বহু বিজনেস ভেঞ্চার আছে আর জানে যে 2026 যে গাদি যাব নতুন হয়তো বিজনেস ভেঞ্চার নামিব পারে, হয়তো মেডিকেল কলেজ খোলার কথাও চিন্তা করে আছে, হয়তো তেনে এখন ইউনিভার্সিটির বা যব কোম্পানি আছে আমি আপনাদের মাধ্যমে আমি গম পাও যে নিকটবর্তী একবারে
ক্লোজ মানুষ নামত কিভি বহু কোম্পানি রেজিস্টার্ড হয়ে আছে আর কি কি ভেঞ্চার করে আমি তো না জানো। ইতিমধ্যে বান্দিয়া ইন্টারন্যাশনাল স্কুল হয়েছে, হয়তো তাতুক ডর উচ্চ শিক্ষার কিনা নতুন ভেঞ্চার হাতত লোপে, সেই কারণে হয়তো বিচার যে সেই সকল স্টুডেন্টস আর USTM না যাও। আচ্ছা USTM যাওয়ার কারণ আছে, USTM এ যে এক পরিবেশ দিছে। আপনি USTM গেছে এন্ট্রেন্সতে যুন্তু গুম্বদর কথা মুখ্যমন্ত্রী ডাঙরিয়া কইছে, এটো আপনারও তেনকুয়া মক্কাত যাওয়ার নিচিনা অনুভব হয়েছে নাকি? মক্কার লগত তো তার কোনো, মই ভাবো মই মক্কা যেতালেকে যাওয়া নাই, কিন্তু যেখানি আমি পিকচার দেখা পাওঁ বা মক্কাত যোন সকল ব্যক্তি গৈছে, মক্কার গুম্বদ আর সেইটো গুম্বদর মাজতো কোনো একে ধরনের নহবই নোৱাৰে। তেনেকা গুম্বদটো মই বিভিন্ন জায়গাত দেখা পাওঁ, ইভেন মন্দিরতো তেনে ধরনের একটা শেপত থাকে, গুরুদ্বারাতো থাকে। সো সেইটো মসজিদত থাকার লগতে কিয় কারণে রিজুয়া গেল, এইটো একটা সাম্প্রদায়িক একটা ইসলামোফোবিয়া যোনটো তেওঁৰ, সেই ইসলামোফোবিয়ার লগত তেওঁ জড়িত কৰিবলৈ বিচাৰিছে। আমি মই নিজে এখন মিশনারি স্কুলত পঢ়া, তে আমি মই এতিয়া যদি সেইখন স্কুলতো এতিয়া তারিখের লগে হাজার হাজার ছাত্র পড়ি আছে, যদি কোনোবাই কয় যে মিশনারি স্কুলত খ্রিস্টান ধর্মর শিক্ষা দি আছে বা খ্রিস্টান কৰিব চেষ্টা কৰি আছে, তেতিয়াহলে মই সেইটো একেহারে মই নুই করিম। ঠিক তেনে ধরনের এতিয়া বিভিন্ন ধর্মাবলম্বী লোকসকলে, যেহেতু ধর্মত এইটো কথা আছে যে সার্ভিস টু মেনকাইন্ড ইজ সার্ভিস টু গড, সার্ভিস টু গড বা সার্ভিস টু আল্লাহ বা সার্ভিস টু ভগবান যাকে আমি কম, তো তেনে ধরনের মানব জাতিক সেবা করার ক্ষেত্রত বর্তমান দিনত বর্তমানের সময় শিক্ষা এটা, শিক্ষার প্রসার প্রসার একটা বহু ডর সেবা। সেই কারণে বিভিন্ন ধর্মাবলম্বী লোকে নিজের ধর্মীয় কাম আগুয়াই লো যাওয়ার ক্ষেত্রতো শিক্ষার প্রসার প্রসার গুরুত্ব দিছে। সেই ক্ষেত্রত যদি কোনোবাই কয় যে নিজের ধর্মটা প্রচার করবে বিচার, সেইটো নহয় নয়। আজির তারিখ আজি যদি যে হিসাবে মহবুবুল হক ডাঙরিয়াক আক্রমণ করবলে বিচারিছে, কাইলৈ আমার মিশনারি স্কুলসবিল ডন বস্কো, সেন্ট মেরিজ কনভেন্ট, জোসেফ সেন্ট জোসেফ কনভেন্ট, লিটল ফ্লাওয়ার, হলি চাইল্ড, এনে ধরনের স্কুলক টার্গেট করবলে পায়, তো এই আমার একটা কিন্তু সেউজ আমার সংকেত হয়, আমার রেড এলার্ট হয় একচুয়ালি, যে যদি আমি এই পথে যাবলে দিও, তাহলে হয়তো ভবিষ্যতে আমার শিক্ষা জগৎখনক ধ্বংস করে দিব রাজনৈতিক কিছু তুচ্ছ স্বার্থর বাবে। এইটো কেতিয়াও হব নোৱাৰে। আর USTM পড়া বহু ছাত্র ছাত্রীর গার্জিয়ানের মই কমেন্টস দেখা পাইছো সোশ্যাল মিডিয়াত, কৈছে যে আমার লড়া ছাড়ি তো পড়ি শুনে ডর ওলাই আহিলে, কেতিয়াও তেওঁলোকে এইটো অনুভৱকে নকৰিলে যে তেওঁলোকক আন ধৰ্মৰ কিবা শিক্ষা দিয়া হৈছে, বা বহুতে ময়ো কেতিয়াও অনুভৱ কৰা নাই যে সেইখন কিবা ধৰ্মৰ লগত জড়িত থকা এটা গেট, বা বহু লোকে হয়তো এইটো চিন্তাই কৰা নাছিল। যে নহওক, কোনোবাই যদি সাম্প্ৰদায়িকতাৰ বীজ সিঁচিম বুলি ভাবিছে, তেওঁক আৰু এটা এটা সৰু সৰু বস্তু থাকিলে তাতেই তেওঁ সাম্প্ৰদায়িকতা সাম্প্ৰদায়িক কথাবোৰ তেওঁ বিচাৰি পায়। কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এইটো কথা জনা উচিত যে অসমৰ মছজিদবোৰৰ ওপৰতো গুম্বদ আছে, অসমৰ মন্দির অসমৰ বিভিন্ন মন্দির গুরুদ্বারের ওপর তেনে আকারের আমি গুম্বদ দেখা পাও, তেতিয়াহলে তেওঁ এইবোৰ কথা তেওঁ মনোনিবেশ নকৰি তেওঁ সরকারের ফেলৰ পৰা তেওঁ USTM নিচিনা এখন ধুনীয়া বিশ্ববিদ্যালয় এখন অসমত গঢ়ি তেওঁ দেখাওক। কিন্তু তেওঁ নামতো আমি বহু বিশ্ববিদ্যালয় তেওঁ বহু কলেজক তেওঁ বিশ্ববিদ্যালয়লৈ কনভার্ট করা শুনিছোঁ, কিন্তু ইনফ্রাস্ট্রাকচার ফালৰ পৰাতো সেইবোৰে বিশ্ববিদ্যালয় যোনটো মাপদণ্ড হ'ব লাগে সেই হিচাপত তেওঁ সেই হিচাপত থিয় হ'ব পৰা নাই, তাৰ ক্ষেত্ৰত তেওঁ ব্যর্থতা। আজি যদি অসমত যিমানখন বিশ্ববিদ্যালয় আছে বা যিমানখন মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ তেওঁ কনভার্ট কৰিলে, সেইখিনিক যদি এটা ইউনিভার্সিটি ষ্টেণ্ডাৰ্ডক লৈ কাৰণে বা নাকত যি হিচাপে USTM এ গ্ৰেড পাইছে, সেই হিচাপে যদি এ গ্ৰেড পাবলৈ সক্ষম কৰিবলৈ তেওঁ সেইখিনি ফেচিলিটেট কৰে, তেতিয়াহ'লে ভাবোঁ যে অসমৰ বহু ল'ৰা ছোৱালীয়ে নিজে USTM নাযাব, তেওঁলোকে অসমতে পঢ়া শুনা কৰিব। কিন্তু তেওঁ সেইখিনি কৰিবলৈ তেওঁ যিহেতু ব্যৰ্থ হৈছে, তেওঁ এতিয়া USTM আক্ৰমণ কৰি তেওঁ দুই ফালৰ পৰা তেওঁ এটা গেম খেলিব বিচাৰিছে, তেওঁ ৰাজনৈতিক স্বাৰ্থৰো আদায় হ'ব, লগে লগে সাম্প্ৰদায়িকতাৰ বীজ তেওঁ সিঁচি ক'ৰবাত না ক'ৰবাত চাগে তেওঁ মনেৰে ভাবি আছে যে প্ৰাইভেট ইউনিভাৰ্চিটি এখন হয়তো তেওঁৰ ফালৰ পৰা ক'ৰবাত তেওঁ চিন্তা কৰি আছে যদি নাজানো, বা প্ৰাইভেট মেডিকেল কলেজ এখন, সেই হিচাপে কিন্তু বহুতে সন্দেহ কৰিছে ছ'চিয়েল মিডিয়াতো আমি ক'ৰবাত না ক'ৰবাত পঢ়িবলৈ পাই আছোঁ। কিন্তু যদি সেইটো হয়, তেতিয়াহ'লে এইটো সঁচাই ব্যক্তিগত স্বার্থর বাবে, ব্যক্তিগত আমার কিছু কারণের বাবে আমি ইমান ডর উচ্চ পদ এটা ব্যবহার করে থাকাটো একবারে কোনো কথাতে সমীচীন নহয়। হয় ইতিমধ্যে দেখিব পৰা গৈছে আগতে সরকারে
তিন তালাক বন্ধ করেছে বা চাইল্ড মেরিজের উপর বহুত রুলস আনিছে। তো সেই সময় দেখিছিল যে আমসুয়ে ফুল সমর্থন দিছিলে আর একদম ফোর ফ্রন্টত স্ট্যান্ড করে পিনে স্ট্যান্ড হয়ে পিনে সরকারের যেনেকা যাছিল সেবর আগবাইছে বা সহায় করেছে। এতিয়া বর্তমান একটা নতুন কথা শুনিল কাজী নিকাহর বিষয়ে আর আপনার এইটোর সন্দর্ভত যদি সুদিব যাও আমসুর স্ট্যান্ডটো কেনেকুৱা? চক, আমসুর স্ট্যান্ডটো একেবারে স্পষ্ট, সামাজিক যোনবোৰ ব্যাধি আছে তার বিরুদ্ধে আমি করে যাম, কিন্তু ধর্মের লগত আমি কম্প্রোমাইজ করবলৈ নিদো, কারণ রাইট টু রিলিজন ইজ এ পার্ট অফ দ্য ফান্ডামেন্টাল রাইটস অফ দ্য কনস্টিটিউশন। এটা সেই হিসাবত যদি আমি চাও, এতিয়া আমি দেখা পাইছিলোঁ যে চাইল্ড ম্যারেজটো সামাজিক এক ব্যাধি হয় আর সংখ্যালঘু সমাজ জীবন বা সংখ্যালঘু যোনটো জীবনের প্রণালী তারবাবে এইটো সচাই একটা বহুত ডাঙর কিন্তু বাধার সৃষ্টি করে আছে। আর চাইল্ড ম্যারেজ ইজ নট এ পার্ট অফ ইসলাম, সেই কারণে চাইল্ড ম্যারেজের বিরুদ্ধে আমি ঠিয় দিয়েছিলাম আর চাইল্ড ম্যারেজের বিরুদ্ধে আমার যে সংগ্রাম সেইটো সরকারে যিখিনি ব্যবস্থা লৈছিল তাতকৈ বহু গুণ উপর আমি কাম করেছো। সেয়ে আজি অসমৰ প্রায় চাইল্ড ম্যারেজ একেবারে নিঃশেষ হওয়া পথত, তারবাবে আমি সরকারের যেটা পদক্ষেপটা হাতত লৈছিল আমি সহায় করেছিলাম, যদিও যোনবোৰ ব্রুটেল ওয়েত সাপ্রেস করবলে চেষ্টা করেছিল বা আমার জানো মুখ্যমন্ত্রী ডাঙরিয়া বা সরকারখন একটা গিমিকত চলিব বিচাৰে, এটা কি কয় একটা চমকত চলিব বিচাৰে, কিন্তু লগেলগে যিখিনি রাইজে হারাশাস্তি খাইছিল তার আমি বিরোধিতা করেছি যে দিস ইজ নট দ্য ওয়ে, এই হিসাবে করাটা ঠিক নহব। আমসুও করে আছে, আমসুয়ে প্রায় সেইখানে সময় আমি কম করেছিলাম 4,000 অধিক আমি বাল্য বিবাহ আমি বন্ধ করেছিলাম। ঠিক তেনে ধরনের আমি তিন তালাক, তিন তালাক ইজ নট এ পার্ট অফ ইসলাম, তিন তালাকক আমি সরপরা বিশেষকৈ আমি ডর দীঘল হয়েছো তালাকর কথা আমি শুনেছো, কিন্তু তিন তালাকর কথা কমসে কম মই মোৰ নিজের জীবনের এইখানে বয়সলকে মানে তিন তালাকর কথা শুনা নাছিল। কোরবাত যদি 0.1-0.2% কোরবাত হয়েছে ভারতের বিভিন্ন অঞ্চলত মই নাজানো, সেই তিন তালাকর বিরুদ্ধে যেটা একটা আইন আনব বিচারিছিল তাক আমি বিরুদ্ধ করা নাছিলো, কিন্তু আমি তাক লৈ যোনটো এটা হৈচৈ করে ইসলামর বদনাম করবলে একটা চেষ্টা করা যেন লাগিছিল সেইখিনিরে আমি বিরোধিতা করেছিল, কিন্তু যে নহক তিন তালাকর নিচিনা একটা ব্যাধিও নাইকিয়া হয়েছে তাক আমার একো কবলগিয়া নাই। কিন্তু একটা কথা সচা যে আমার পার্সোনেল লটো আমার সংবিধানে আমাক দিয়া ল, আমার রাইট টু রিলিজনের অন্তর্গত পড়ে, আর্টিকেল 25ত স্পষ্টকে কোৱা আছে যে এভরি ওয়ান হেজ দ্য রাইট টু প্রফেস হিজ অর হার ওন রিলিজন, 25-26 অল্পান ইফাল ইফাল হবো পারে, কিন্তু তাত লিখা আছে আমার নিজের মাইনরিটি সকলের মাইনরিটি ইনস্টিটিউশনস দিয়া হয়েছে আমি নিজে খুলব পারি, এনে ধরনের বিভিন্ন প্রভিশনস সংবিধানত দিয়া হয়েছে, আর সেই কারণে আমার সেইখানে সময় সংবিধানের প্রণেতা সকলে বা সংবিধানের যখন ফাউন্ডার আছিল সেইখানে সময় একটা সিভিল কোড যে ইউনিফর্ম হবো লাগে আমার হয়তো হেঁচি দিয়া নাছিল, যেতিয়া দেশখন রেডি হবো তেনে সিভিল কোড একসেপ্ট করবলৈ তেতিয়া হে সিভিল কোডের কথা কোৱা হৈছিল। তাতো সেই যে ডাইরেক্টিভ প্রিন্সিপালস অফ স্টেট পলিসির অন্তর্গত আপনাদের সব দেশের পর সম্পূর্ণরূপে কিন্তু আমাক নিচামুক্ত করবলৈ দিয়াও আহ্বান আছে, কিন্তু সেই ক্ষেত্রত কেউ অসম সরকারের নিমাত, সেই ক্ষেত্রে সেইটো ডাইরেক্টিভ প্রিন্সিপালস অফ স্টেট পলিসির ক্ষেত্রে কেউ অসম সরকার নিমাত, ইয়াত দেখা যায় এখন লিকার শপসবিলাকর এটার এখনের পাশে এখন লাইসেন্স খুলি দিয়ে আছে, একে চুকে কোণে দেখুন মদর দোকান হয়ে আছে, সেই ক্ষেত্রে কেউ নিমাত হয়ে আছে, যেটা সোশ্যাল জাস্টিসের কথা আহে যেটা ইকুয়াল এমপ্লয়মেন্টের কথা আহে তেতিয়া কিহর কারণে সরকার মনে মনে আছে? আপনি চাই যদি বিভিন্ন APSCর দ্বারা বিভিন্ন আমি ইতিমধ্যে আমি কিছু নোটিস পাই আছো যে কিছু চাকরি পাই আছে, তার ভিতর আমি বিচারি এজনও সংখ্যালঘু ধর্মাবলম্বী লোক আমি বিচারি নাব, এই ক্ষেত্রে ডাইরেক্টিভ প্রিন্সিপালস অফ স্টেট পলিসি কোড যায় UCC ক্ষেত্রতে কিয় কারণে চিরবাসর করি কারণে ঠিয় হয়, ইয়াস UCC যদি করবলে বিচারিছে তেতিয়া একটা কথা স্পষ্ট করব লাগবে, সেই সিভিল কোডটো যে হব সেই সিভিল কোডটো কি হিসাবে হব সেইখানে কথা আমাকে স্পষ্ট করব লাগবে। এটা যদি সেই সিভিল কোডর অর্থাৎ সেই সিভিল কোডর এনে ধরনের প্রভিশনস থাকে যে বা ভারতের মুসলমান জনগণের মুসলমান জনগণের ধর্মীয় যোনখিনি আস্থা আছে তাক ইন্টারফেয়ার করা যাব তেতিয়া সেই এইটোয়ে তথা ভারতের ধর্মীয় সংখ্যালঘুয়ে কেউ সেইখানে কথা মানি লোক, কারণ সাংবিধানিক অধিকারক ইনফ্রিন্স করা হোক, এনে ধরনের বিভিন্ন প্রশ্ন উত্থাপন হয়। আজি একটা কথা স্পষ্টকে কব বিচার যে কাজীর আইন কাজিয়ে যে রেজিস্ট্রেশন পার্টটা সেইটা ক্যানসেল করেছে, কাজী এক কিন্তু আজির তারিখলে বহাল আছে যোনটা সেন্ট্রেল কাজী, যোনটা আমার ডিভোর্স এন্ড ম্যারেজ রেজিস্ট্রেশন 1936 ইফ আই এম নট রং সেইটোহে রিপিল করব কালি, কিন্তু লগে লগে একটা কথা আমাকে কইছে যে নতুন এখন আইন আনব,
তা আমি কৈছিলোঁ তাত যদি কিবা চাইল্ড ম্যারেজৰ প্ৰমোট কৰা কিবা কথা আছে তেতিয়াৰ দিনৰ কথা, সেইখিনি এমেণ্ডমেণ্ট কৰিলে হৈ গ'লে হয়। কিন্তু তেওঁ সেইটো নকৰি নিউ ল এটা আনিব বিচাৰিছে, আনক, কোনো ক'বলগীয়া নাই। কিন্তু আমি এইখিনি কথা আমাৰ সদায় আমাৰ দৃষ্টিত থাকিব যে সেই আইনখনে আমাৰ পাৰ্চনেল ৰাইটছ, আমাৰ যি চিভিল ৰাইটছ আছে, আমাৰ যি সাংবিধানিক অধিকাৰ আছে, আমাৰ পাৰ্চনেল লক কিবা আমাৰ ইণ্টাৰফেয়াৰ কৰিব নেকি, সেইখিনি আমি চকু দি থাকিম। হয়, যোৱাকালি দেখিব পৰা গৈছে এজন যুৱ সাংবাদিক চিএমক প্ৰশ্ন কৰিছিলে মুখ্যমন্ত্ৰীক যে মান্দাকাটা পাহাৰ আৰু ইউ এছ টি এমৰ পাহাৰ সন্দৰ্ভত, আৰু দেখিব পৰা গ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়া জাঙৰ খাই উঠিলে, তেওঁক নাম সুধিলে, প্ৰশ্ন কৰিলে, তেওঁ নাৰ্ভাছ হৈ গ'ল। তেওঁক সেই প্ৰশ্নটো কৰাৰ লগে লগে তেওঁ নাৰ্ভাছ হোৱাৰ কাৰণে তেওঁ আক্ৰমণাত্মক হৈ গ'ল, আৰু তেওঁ সেই যোনটো তেওঁ ষ্টাইল, সাম্প্ৰদায়িক কথা বতৰাৰ যোনটো ষ্টাইল, তেওঁ সেই সাম্প্ৰদায়িকতালৈকে আহি গ'ল। এজন সাংবাদিকে যদি এতিয়া তেওঁ ধৰ্ম, সাংবাদিক এজনৰ ধৰ্ম সুধিবলৈ আৰম্ভ কৰে, আৰু তেওঁ কোনফালে গুচি যাব? ডক্টৰ এজনৰ ধৰ্মতে কালি সোধা আৰম্ভ কৰিব, শিক্ষক এজনৰ তেওঁ ধৰ্ম সোধা আৰম্ভ কৰিব। এইটো আমাৰ অসমৰ বুদ্ধিজীৱী সমাজে, অসমৰ জনসাধাৰণ ব্যক্তিসকলে চবে থিয় হৈ এই ক্ষেত্ৰত মাত মতা উচিত। আশা কৰোঁ আপোনালোকৰ সাংবাদিক সন্থাই এই ক্ষেত্ৰত ষ্ট্ৰং নটিচ ল'ব আৰু এই ক্ষেত্ৰত এই কথাত তেওঁলোকে প্ৰতিবাদ জনাব। কাৰণ সাংবাদিক যে হিচাপে যেতিয়া এজন মানুহ কৰ্মত যায়, তেওঁ নিজৰ ধৰ্ম লৈ নাযায়। ধৰ্ম ঘৰৰ বস্তু, মছজিদ মাদ্ৰাছাৰ বস্তু, মন্দিৰৰ বস্তু, গুৰুদ্বাৰাৰ বস্তু, গীৰ্জাৰ বস্তু। এজন সাংবাদিকে নিজৰ সাংবাদিকতা কৰ্ম কৰিবলৈ গৈছে, তেওঁ এটা জেনুইন পইণ্ট, মই তেওঁক চেলুট কৰোঁ, তেওঁক মই তেওঁ যি সাহসেৰে যেন অসমৰ মুখ্যমন্ত্ৰীক তেওঁ প্ৰশ্নটো উত্থাপন কৰিছে আজিৰ তাৰিখত, যোন য'ত সাংবাদিকতা বহুতে পাহৰি বহুতক আজি গদি মিডিয়াত নাম দিয়া হৈছে, সেই সময়ত এজন ব্যক্তিয়ে থিয় হৈ কাৰণে এটা উচিত প্ৰশ্নতে উত্থাপন কৰিবলৈ তেওঁ শক্তি তেওঁ আছিল, সেই ক্ষেত্ৰত তেওঁক আমি প্ৰত্যেকে শলাগ ল'ব লাগে। আৰু সেইখিনি আমি দেখা পাইছোঁ যে অসমৰ মুখ্যমন্ত্ৰী হিলি গৈছিল, অসমৰ মুখ্যমন্ত্ৰীৰ কনফিডেঞ্চ ব্ৰেক হৈ গৈছিল, অসমৰ মুখ্যমন্ত্ৰী কোনো এনচাৰ দিবলৈ পৰা নাছিল। সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰী সেইখিনি সময়ত সাম্প্ৰদায়িক কথাৰ তেওঁ সহায় লৈ কি হিচাপে এই বিষয়বস্তুটোক এটা সাম্প্ৰদায়িক টাৰ্ণ দিব পাৰি সেইটো চেষ্টা কৰিল। আজি অসমৰ মুখ্যমন্ত্ৰীক এটা কথা স্পষ্টকৈ ক'ব বিচাৰোঁ যে যি নৰ্থ গুৱাহাটীত যিমানখিনি অনুষ্ঠান প্ৰতিষ্ঠান হৈ আছে তাত পাহাৰ কটা হৈছেনে নাই? নৰ্থ গুৱাহাটীত শুনিছোঁ এখনৰ পাছত এখন অনুষ্ঠান হৈ আছে, শুনিছোঁ হাইকোৰ্টখনো তেওঁ লৈ যাব, ভৱিষ্যতলৈ কেপিটেলখনো তাত ট্ৰান্সফাৰ কৰিবলৈ চেষ্টা কৰি আছে। অসমৰ মুখ্যমন্ত্ৰীক আজিৰ তাৰিখত এটা প্ৰশ্ন উত্থাপন কৰিবলৈ বিচাৰিছোঁ যে আজিৰ তাৰিখলৈকে এতিয়ালৈকে উত্তৰ গুৱাহাটীৰ মানুহে তেনেধৰণৰ বানপানীৰ কবলত পৰা নাই, ভৱিষ্যতলৈ যদি কৃত্ৰিম বানপানীৰ কবলত উত্তৰ গুৱাহাটীৰ লোক পৰে তাৰ বাবে তেওঁ যি ইতিহাসত কি হিচাপে মনত তেওঁক ৰাখিব বুলি তেওঁ কয়, ইতিহাসত তেওঁ নৰ্থ গুৱাহাটীত কৃত্ৰিম বানপানী হোৱাত তেওঁ কোনো বাধা নিদিলে, বৰঞ্চ পাহাৰ কথাত তেওঁ উদগনি জনাইছিল, সেই হিচাপে অসমৰ বুৰঞ্জীত বা অসমৰ ইতিহাসত তেওঁ জনাজাত হ'ব। তেওঁ ৰেভিনিউ পাহাৰ বুলি কৈছিলে সেইটোৰ কথা, নহয় চাওক, তেওঁৰ বিভিন্ন কথাত বিভিন্ন এনচাৰ আছে। আজি মেঘালয়ৰ এখন পাহাৰত য'ত আমাৰ জুৰিডিকশ্যন নাই তাত তেওঁ কিছুমান কথা কৈছে, সেই ক্ষেত্ৰত তেওঁ, মই ভাবোঁ তেওঁ নেডাৰ এজন আহ্বায়ক আছিল, তেওঁ কনৰাড চাংমা ডাঙৰীয়াৰ লগত তেওঁ কথা পাতিব লাগিছিল যে আপোনাৰ এনেকুৱা এনেকুৱা ঘটনা হৈ আছিল, আৰু তেওঁ পাৰ্চু কৰিবলৈ পাৰিব লাগিছিল মেঘালয় চৰকাৰক ইউ এছ টি এমৰ ওপৰত তেওঁৰ যে ক্ষমতাৰ ক'ৰবাত না ক'ৰবাত লিমিটেশ্যন আছে, তেওঁ যে গোটেই নৰ্থ ইষ্টৰ এজন প্ৰতাপশালী মুখ্যমন্ত্ৰী বা গোটেই নৰ্থ ইষ্টখনে তেওঁ কণ্ট্ৰলত বিজেপিয়ে ৰাখিছে বুলি তেওঁ ক'ব বিচাৰে, তাক ক'ৰবাত না ক'ৰবাত প্ৰশ্ন উত্থাপন হৈছে। তেওঁ অসমৰ পৰা তেওঁ সেৱাবৰ্ষ কৰি আছে, তেওঁ কিহৰ কাৰণে মেঘালয় মুখ্যমন্ত্ৰীক ফোন কৰি মেঘালয় মুখ্যমন্ত্ৰীক তেওঁ আনি ইয়াত দেখাবলৈ পৰা নাই? মেঘালয় মুখ্যমন্ত্ৰীৰ জুৰিডিকশ্যনৰ এৰিয়া হয়, অৰ্থাৎ তেওঁ ইয়াত ৰাজনীতি কৰিবলৈ এই বিষয়বস্তুবোৰ দাঙি ধৰিছে। ক'ৰবাত না ক'ৰবাত আমি যদি চাওঁ অসমৰ বিভিন্ন জেগাত পাহাৰত এনেধৰণৰ ডেভেলপমেণ্টৰ নামত তাত কিন্তু তাত আমাৰ কি আগ্ৰাসন চলি আছে। মেঘালয়ৰ ক্ষেত্ৰতোতো মেঘালয়ৰ মুখ্যমন্ত্ৰীক তেওঁ ইয়াত বিশ্বাসত ল'বলৈ তেওঁ বিশ্বাসত আনিবলৈ নোৱাৰিলে চাগে, বা মেঘালয় মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত নাকচ কৰিলে, সেইকাৰণে তেওঁ আৰু তেওঁ যিহেতু সম্পূৰ্ণ বান পৰিৱেশটো নিয়ন্ত্ৰণ কৰিবলৈ তেওঁ ব্যৰ্থ হৈছে, সেয়েহে তেওঁ এই গোটেই বিষয়বস্তুবোৰ লাগিলে সাংবাদিকেই হওক বা ইউ এছ টি এমেই হওক প্ৰত্যেকটো ঘটনাত তেওঁ এই হিন্দু মুছলিম লৈ আনি তেওঁ এটা সাম্প্ৰদায়িক বীজ ৰোপণ কৰিবলৈ বিচাৰে, আৰু তেওঁ ভাবি আছে যে ইয়াৰ জৰিয়তে, এই সাম্প্ৰদায়িক কথা বতৰাৰ জৰিয়তে তেওঁ পুনৰ পৰা মুখ্যমন্ত্ৰী হ'ব পাৰিব। আমি দেখা পাইছোঁ যেতিয়া কিন্তু এজন ৰাজনৈতিক ব্যক্তিয়ে কিছুমান এনেধৰণৰ কিছুমান আউট অফ দ্য বক্স কথা ক'ব আৰম্ভ কৰে, কিছুমান এনেধৰণৰ আশ্চৰ্যজনক কথা আৰম্ভ কৰিব পাৰে,
আরম্ভ করে, যাতে এক্সট্রিমিস্ট কথা কোয়া আরম্ভ করে, তেতিয়া তেওঁলোকৰ মনত ভয় শঙ্কা থাকে। আমি মনত করব 2024 ইলেকশনের আগমুহূর্তত কি হিসাবে নরেন্দ্র মোদী ডাঙরিয়া মঙ্গলসূত্রটো কাঢ়ি লৈ যাব বলে কৈছিল, মুসলমানের অত কম্পতি বিলাই দিবলে কৈছিল, এনে ধরনের কথা কেতিয়া কয়? মানুষ যেটা ফ্রাস্ট্রেটেড হয়ে যায়, মানুষ যেতিয়াই নিজের আগত দেখা পোৱা হারটো দেখা পায় যে মোর পৰা মানুহ আঁতৰি গৈছে, মানুহখিনি কেনেকৈ ধৰি ৰাখো, সেই হিচাপত চাওক অসমৰ মুখ্যমন্ত্ৰীয়ে এতিয়া অনুভৱ কৰিছে যে মোৰ হাতৰ পৰা বস্তুবিলাক ওলাই গৈ আছে। অসমৰ ৰাইজে হিন্দু মুছলিম কওঁতে কওঁতে কিন্তু মই বহুত কৈ দিলোঁ, অসমৰ ৰাইজক মই বিকাশ দিব নোৱাৰিলোঁ, মই গুৱাহাটীৰ বানপানীৰ কৃত্ৰিম বানপানীৰ সমস্যা সমাধান কৰিব নোৱাৰিলোঁ, অসমৰ উঠি অহা জনগণৰ আমাৰ যুৱচামৰ মই কিন্তু এমপ্লয়মেণ্টৰ যোনটো সমস্যা সেই সমস্যা মই সমাধান কৰিব নোৱাৰিলোঁ, অসমত হৈ থকা যি মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধি মই নিয়ন্ত্রণ করবলে নোৱাৰিলোঁ, অসমত হৈ থকা যি বিভিন্ন বস্তু বিভিন্ন সমস্যা এতিয়া দেখা পোৱা গৈ আছে, সেই সমস্যাবোৰ মই সমাধান মই ওলোৱা আনাত কিন্তু মই ব্যর্থ হলোঁ। মই ক'ৰবাত না ক'ৰবাত এনে ধৰণৰ চমক দি দি যি চৰকাৰখন চলাই লৈ যাবলৈ বিচাৰি আছিলোঁ, সেই চমক ক'ৰবাত না ক'ৰবাত অসমৰ ৰাইজে এতিয়া গ্ৰহণ কৰাত কিন্তু অলপমান অসুবিধা পাইছে, আর অসমৰ ৰাইজে চাগে আগন্তুক হবলগীয়া নির্বাচনত মোক ইয়াৰ প্ৰত্যুত্তৰ দিব, সেইকাৰণে তেওঁ অসমৰ ৰাইজক ধৰি ৰাখিবলৈ তেওঁ একেবাৰে ফাইনেল যোনটো তেওঁ সাম্প্ৰদায়িকতাৰ যোনটো একেবাৰে শীৰ্ষতম পৰ্যায় তেওঁলোকে তেওঁ যাবলৈ বিচাৰিছে, এইটো তেওঁৰ ফ্ৰাষ্ট্ৰেশ্যন হয়, এইটো তেওঁ নিজৰ নিয়ন্ত্ৰণ হেৰাইছে, আৰু ভৱিষ্যতত হ'ব লগা তেওঁৰ যি হাৰ, সেই হাৰটো তেওঁ নিজে দেখিছে সন্মুখত, সেইবাবে এনেধৰণৰ বহু কথা তেওঁ ক'বলৈ ধৰিছে। হয়, বৰ্তমান সময়ৰ কথা বহুতখিনি পাতিলোঁ, অকণমান আপোনাৰ পাৰ্চনেল কথা পাতিবলৈ ওলাইছোঁ। আপুনি ইতিমধ্যে ক'লে যে আপুনি খ্ৰীষ্টিয়ান মিছনেৰী এটাত স্কুলিং কৰিছিলে, আপোনাৰ ক'ত আপুনি পঢ়া শুনা কৰা? মই তেজপুৰ ডনবস্কোত পঢ়িছিলোঁ, দৰং মহাবিদ্যালয়ৰ পৰা BSc কৰিছিলোঁ, তাৰপিছত আপুনি এজন এডভকেটো হয়, তাৰপিছৰ পৰা মই LLB কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ অন্তৰ্গত হৈ, তাৰপিছত মই LLMও কৰিলোঁ, LLM কৰি প্ৰায় আজি প্ৰায় এটা দশকৰ পৰা মই গুৱাহাটী উচ্চ ন্যায়ালয়ত মই অধিবক্তা হিচাপে মই প্ৰেক্টিচ কৰি আছোঁ, এতিয়াও বহু শিকিবলৈ আছে, বহু জানিবলৈ আছে, যিমান পাৰোঁ মই চেষ্টা চলাই আছোঁ, আৰু লগতে মোৰ আপোনালোকে প্ৰত্যেকেই অৱগত একেবাৰে সেই ছাত্ৰ যি একেবাৰে মেট্ৰিকৰ পাছৰ পৰাই মই এনেধৰণৰ ছাত্ৰ ৰাজনীতিৰ লগত জড়িত আছোঁ। হয়, মই সুধিব বিচাৰিছিলোঁ আপোনাৰ আমচলৰ সমাজ জীৱনৰ লগত জড়িত আছিলোঁ, একে মোৰ মনত পৰে, মই শাখা লেভেলৰ এজন সাংগঠনিক সম্পাদক আছিলোঁ, তাৰপিছত আঞ্চলিক লেভেলৰ সাধাৰণ সম্পাদক হৈছিলোঁ, জিলাৰ সম্পাদক হৈছিলোঁ, জিলাৰ সভাপতি হৈ কেনে কাৰ্যনিৰ্বাহ কৰিছিলোঁ, তাৰপিছত কেন্দ্ৰীয় সমিতিৰ সহকাৰী সাধাৰণ সম্পাদক হিচাপে প্ৰায় দুটা কাৰ্যকাল আৰু সাধাৰণ সম্পাদক হিচাপে দুটা কাৰ্যকাল চলাই আছে, চ' এইটো এটা দীঘলীয়া মোৰ এটা জাৰ্ণি হয়, আৰু আপোনালোকে প্ৰত্যেকে জানে যে 16 সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ যেতিয়া মই আৰম্ভণি কৰিছিলোঁ তেতিয়া হয়তো নামনি অসম আৰু মধ্য অসমৰ দৰঙৰ পাছত সেইফালে আমচুৰ এনেধৰণৰ প্ৰভাৱ নাছিল, কিন্তু আমি যেতিয়া সংগঠনৰ মিটিংবোৰ কৰিবলৈ যাওঁ তেতিয়া আমি দেখা পাওঁ যে আমি 2-4 ব্যক্তিয়ে বহি লৈ কাৰণে এই আমচুক আমি কি হিচাপে আমি আগুৱাই লৈ যাব পাৰোঁ তাৰ চিন্তা চৰ্চা কৰিছিলোঁ, কাৰণ সেইখিনি সময়ত বিভিন্ন দল সংগঠন আছে, বহুতে কয় আমচু কিয় আছে, বেলেগ সংগঠনৰ লগত কিয় জড়িত নহয়, আমি তেতিয়া এটা কথা অনুভৱ কৰিছিলোঁ যে আমাক এটা প্লেটফৰ্ম লাগিব য'ৰ পৰা আমি নিজৰ মনৰ আৱেগবোৰ আমি দাঙি ধৰিব পাৰোঁ, বিভিন্ন সংগঠন আছে কিন্তু দেখা গৈছে যেতিয়া অসমৰ সংখ্যালঘু জনগণৰ সমস্যাত পৰে যেতিয়া আমি আৱেগী হৈ পৰোঁ সেই সংগঠনবিলাকে আমাৰ কথাবোৰ তেওঁলোকৰ মঞ্চত উত্থাপন নকৰে, তেওঁলোকে উত্থাপন নকৰে বিভিন্ন সময়ত, আজি NRCৰ সময়তেই হওক বা অসমৰ আজি চাওক আজি এজন সাংবাদিকক এৰি দিয়া নাই, সেই সাংবাদিকজন কিন্তু তেওঁ ক'ব নালাগে যে তেওঁ অসমৰ মুখ্যমন্ত্ৰীয়ে কোৱা এজন খিলঞ্জীয়া জনগোষ্ঠীৰ কিন্তু চাগে সাংবাদিক হয় মই জনা মতে, তেওঁ 65 যেতিয়া 35ৰ কথা কয় তেতিয়াহ'লে কিন্তু 35%ৰ মাজত ইয়াত হাজাৰ বছৰ ইতিহাস থকা সেই মুছলমানসকলো ইয়াত জড়িত হৈ আছে, এইটো কথাত আমি প্ৰত্যেকে অনুভৱ কৰিছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে নিজেই কৈছে কিন্তু অন দ্য ফ্ল'ৰ অফ দ্য হাউচ বিধানসভা যে তেওঁ নিজে খিলঞ্জীয়া নহয়, অৰ্থাৎ 350-350 বছৰ আগত অহা ব্যক্তিসকল আজি খিলঞ্জীয়া বুলি কিছুমানে দাবী কৰিব বিচাৰে, কিন্তু 150 বছৰ আগত অহা 100-150 বছৰ আগত অহা ব্যক্তিসকল খিলঞ্জীয়া নহয়, এই নিজৰ কনভিনিয়েঞ্চ অনুযায়ী এই আমাৰ কাট অফ ইয়াৰটো কোনোবাই বনাই ৰাখিছে নেকি,
1800-1890 অহা ব্যক্তিজন আজির তারিখ এতিয়ালৈকে অসমীয়া হোৱা নাই, কিন্তু সেই রুদ্রসিংহর দিনত অহা 1710-ৰ আগত অহা ব্যক্তিজন বা 1705-10-ত অহা ব্যক্তিজন আজি খিলঞ্জীয়া হৈ গ'ল, এইটো কথাও জানা উচিত। আজি যদি বংগ অবিভক্ত ভাৰতৰ বংগমূলৰ ব্যক্তি এজন আজিৰ তাৰিখলৈকে বঙালী হৈ থাকে, কনৌজৰ পৰা অহা লোক হিন্দী ভাষী তেওঁলোকৰ পূৰ্বপুৰুষ আছিল, তেওঁলোকক আমি আজি অসমীয়া কিন্তু স্বীকৃতি দিছোঁ। আজি নৱদ্বীপৰ, ৱেষ্ট বেংগলৰ নৱদ্বীপৰ পৰা অহা লোকসকল, তেওঁলোকক আমি বঙালী বুলি নকওঁ, তেওঁলোকক আমি অসমীয়া বুলি স্বীকৃতি দিছোঁ। অসমৰ বিভিন্ন সময়ত, অসমৰ ইতিহাসত বিভিন্ন সময়ত বিভিন্ন জেগাৰ পৰা লোক আহিছে, যোনে অসমৰ সমাজ জীৱনৰ লগত তেওঁ একাত্ম হ'ব পাৰিছে, যোনে অসমৰ সংস্কৃতি ভাষাতে আঁকোৱালি লৈছে, অসমক তেওঁ ভাল পায়, সেইসকল লোকক অসমীয়া হিচাপে মানি লোৱাটো উচিত হ'ব। নহ'লে চাওক, অসমৰ সমাজ জীৱনখন ভাঙি ছিঙি যাব। আজি বিভিন্ন সময়ত অসমৰ চিনেৰিঅ'টো এনেও চাব গ'লে আন ষ্টেটতকৈ বহুত ডিফাৰেণ্ট। ডেফিনেটলি, আজি চাওক, মেঘালয়খন আমাৰ ৰাজ্যৰ অংগত আছিল, যেতিয়া তেওঁলোকে এটা ইনডিফাৰেঞ্চ দেখা পালে, এটিটিউডত আমাৰ প্ৰব্লেম দেখা পালে, আজি আমাৰ খাচী ভাইসকল, মই এটা কথা পঢ়িছিলোঁ যে অসমৰ প্ৰথম যোনখন বোলছবি হৈছিল জয়মতী, সেই বোলছবিখনতো বোলে অডিশ্যন দিবলৈ দুজন আমাৰ খাচীয়া ল'ৰা কিন্তু গৈছিল তেজপুৰলৈ, জয়মতী চিনেমাৰ অডিশ্যন দিবলৈ, জ্যোতিপ্ৰসাদ আগৰৱালাৰ ওচৰত। তাৰমানে তেওঁলোক অসমীয়া সমাজ জীৱনৰ এটা অংগ আছে সেইখিনি সময়। সেই হিচাপত আজি আমাৰ খাচীসকল নাইকিয়া হৈ গ'ল। আজি পূৰ্ণচাংমাই মেডিকেল কলেজৰ কথা আহিছে, পূৰ্ণচাংমাই যি ধুনীয়াকৈ অসমীয়া ভাষা কয়, তেওঁ আমাৰ অসমত পঢ়া শুনা কৰা, শুনিছোঁ তেওঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি এলুমিনি হয়। তেতিয়া এই হিচাপত যদি আমি ক'ব বিচাৰোঁ, গাৰোসকলো আমাৰ আজিৰ তাৰিখত আমাৰ গাৰো পপুলেশ্যন বহুত অসমত আছে, তেওঁলোকো অসমীয়া সমাজ জীৱনৰ এটা অংগ আছিল বা এতিয়াও হয়। ঠিক তেনেধৰণৰ বিভিন্ন আমাৰ ট্ৰাইবেল জনগোষ্ঠীবিলাক আমাৰ অসমৰ বৃহত্তৰ অসমীয়া জনগোষ্ঠীৰ এটা অংশ হয়। কিন্তু এনেধৰণৰ যদি বক্তব্য আমি দি থাকোঁ, আজি চাওক অসমৰ বসবাস কৰা মুছলমানসকলক তেওঁলোকে অসমীয়া নহয় বুলি ক'ব বিচাৰে। আজিৰ তাৰিখত এনেধৰণৰ কিছুমান এটিটিউডৰ বাবে, চেণ্টিমেণ্টৰ বাবে আজি আমাৰ অসমখন আকৌ বিভক্ত কৰিবলৈ বিভিন্ন ৰাজ্যৰ দাবী হৈ আছে। যোনে আজি আমচুৰ কথা আপুনি জানে যে আমচুৰ ওপৰত যোনে প্ৰশ্ন উত্থাপন কৰিছে, কালি তেওঁলোকে এপচুৰ ওপৰতো উত্থাপন কৰিব, আন আন সংগঠনৰ ওপৰতো উত্থাপন কৰিব। তেওঁলোকে যদি আজি সৰ্বভাৰতীয় ৰূপত বা দলবিলাকে আহি অসমত আহি তেওঁলোকে দল সংগঠন কৰি চৰকাৰ গঠন কৰিব পাৰিছে, যে অসমৰ ভূমিত থকা, অসমৰ বায়ুৰ লগত জড়িত হৈ থকা, অসমৰ জাতীয় সংগীতৰ দ্বাৰা নিজৰ সভা সমিতি আৰম্ভ কৰা, প্ৰত্যেকটো শব্দ অসমীয়া ভাষাৰে চলা, অসমৰ ভৌগোলিক পৰিসীমাৰ অন্তৰ্গত তেওঁলোকে ফাংচন কৰা এটা সংগঠনৰ ওপৰত কিয় প্ৰশ্ন উত্থাপন কৰে? কেতিয়াও আমচুৰ লগত আন আন সংগঠনৰ, যোনবোৰ সংগঠনৰ ওপৰত কিছু মানুহে, কিছু লোকে আঙুলিয়াই উঠায়, তেওঁলোকৰ লগত কেতিয়াও মিলাবলৈ নোৱাৰে, কেতিয়াও নোৱাৰে। বিভিন্ন সময়ত দেখা পোৱা যায় যে আমচু ক'বলৈ গ'লে ফুল ফৰ্মত মাইনৰিটি ষ্টুডেণ্টছ ইউনিয়ন, কিন্তু আমচুৰ কথা ক'লে সদায় মুছলমানেই আহে বা তেনেকুৱাকৈ বেছিভাগ মুছলমানৰ কাৰণেই কাম কৰে নেকি আমচুৱে? চাওক, এইটো মানুহৰ ইগনোৰেঞ্চৰ কথা। যেতিয়া আমচুৰ ফাউণ্ড হৈছিল, আমি যদি ফাউণ্ডেশ্যন ডেৰিলৈকে যাওঁ, সেইখিনি সময়ত আপুনি চাব, আমাৰ ট্ৰাইবেল ভাইসকল আহিছিল, চাহ জনজাতীয় লোকসকল আহিছিল, আমাৰ নেপালী ভাইসকল আহিছিল, আমাৰ হিন্দু বেংগলীসকলো আহি কেনে তাত জড়িত হৈছিল বিভিন্ন সময়ত এনেধৰণ। কাৰণ এইটো আমচু এটা সংগঠনত যোনে মুছলমান কৰিবলৈ বিচাৰে, কিছুমানে সেইটো এটা সাম্প্ৰদায়িক এংগেল দিবলৈ বিচাৰে, কিন্তু আমচু আৰু ধৰ্মৰ লগত কোনো সম্পৰ্কই নাই, একেবাৰে সম্পৰ্ক নাই। আমচুৱে সংখ্যালঘু জনগণৰ এটা সংগঠন হয়, আৰু আমি ভাবোঁ সেইকাৰণে বাংলাদেশৰ যেতিয়া মাইনৰিটিজৰ ওপৰত আক্ৰমণ হয়, তেতিয়াও আমচুৱে কিন্তু অসমৰ পৰা মাত মাতে। কাৰণ আমি মাইনৰিটিৰ ৰাইটছটো বুজোঁ, অসমৰ আৰু মাইনৰিটিৰ ৰাইটছটো বুজিবলৈ হ'লে আপোনালোকে অকল যে এজন মুছলমানেই হ'ব লাগিব সেইটো নহয়, আপুনি ভাষী সংখ্যালঘু হ'ব লাগিব সেইটো নহয়, মাইনৰিটিৰ ৰাইটছৰ কথা কিন্তু খুব ধুনীয়াকৈ দেশৰ জাতীয় পিতা আমাৰ মহাত্মা গান্ধীদেৱে কৈছিল যে এখন দেশৰ সভ্যতা পৰিচয় হ'ল কি হিচাপে তেওঁলোকে নিজৰ সংখ্যালঘুসকলক ট্ৰিট কৰে। তে সেই হিচাপত আমি সংখ্যালঘুসকলক আহ্বান জনাইছোঁ ভালকৈ ট্ৰিট কৰিবলৈ, ভাৰতৰ সংখ্যাগুৰুসকলক, আৰু ভাৰতৰ যিহেতু আমাৰ ভাৰতৰ সংখ্যাগুৰুসকলৰ আৰু সংখ্যালঘুৰ মাজত এটা মৰম প্ৰীতি আছে, কিন্তু যদি ভাৰতৰ সংখ্যাগুৰুৰ এক ৰাজনীতি কৰি তেওঁলোকে যি মেজৰিটেৰিয়ান পলিটিক্স কৰি কাৰণে অসমৰ সংখ্যালঘুক ছাপ্ৰেছ কৰিবলৈ যি কিছু বৰ্তমানৰ চৰকাৰসকলে এক প্ৰচেষ্টা চলাই আছে, তাৰ আমি বিৰোধিতা কৰোঁ। আমচু 1980-ৰ পৰা আজিৰ তাৰিখলৈকে কাম কৰি আছে আৰু কাম কৰি যাব। আপোনালোকে, আমি কেতিয়াও এইটো কথা হ'ব নোৱাৰে যে অসমৰ সংখ্যালঘু জনগণৰ ওপৰত আক্ৰমণ হ'ব, অত্যাচাৰ হ'ব আৰু কোনো এটা সংগঠন নাথাকিব তাৰ প্ৰতিবাদ কৰা। আপোনালোকে জানে যে
যা 40-50টা বছর ইতিহাস বিভিন্ন অত্যাচার করা হয়েছে সংখ্যালঘু জনগণের উপর, একে গোটে বিশ্বক পুয়া নেলি হত্যাকাণ্ডও হয়েছে। সো এনে ধরনের ঘটনাবিলাক যদি আমি গণতান্ত্রিকভাবে প্রতিবাদ করা একটা দল না থাকে, একটা সংগঠন না থাকে, তেতিয়াহলে হয়তো কারবার কারণে আমি একটা খোলা ময়দান এড়ি দিয়া হব সংখ্যালঘু জনগণক অত্যাচার করবো। আমচু আছিল, আছে আর ভবিষ্যতলে থাকিব, যুগ যুগান্তরলকে থাকিব, আর আমচুয়ে সদায় সংখ্যালঘু জনগণক হয়ে ধর্ম ভাষা নির্বিশেষে হয়ে কাম করে যাব। ইতিমধ্যে দেখিব পৰা গৈছিলে শিবসাগরের একটা ইনসিডেন্ট, গম পাই চাগে 30 অর্গানাইজেশনস লেড বাই শৃঙ্খল চলিহা, তো তেওঁলোকে যেনেকুৱা করিলে কাম, তো এই সন্দর্ভত আপনার মই বেছি বুজাই দিয়া নাই ডিটেলসত, আপুনি জানেই চাগে অবগত নিশ্চয়, আপনার অনুভব কেনেকুৱা, তেওঁলোকে যি করিলে এটো দরকার আছেনে বা ভাল হয়েছে বেয়া হয়েছে কি কব? সব অসমত অসমিয়ার প্রভুত্ব থাকিব লাগে, সেইটো কথা কোনোৱে নুই কৰিবলৈ নোৱাৰে। কিন্তু লগতে এটা কথা চাব লাগিব যে প্রত্যেক জাতি জনগোষ্ঠী আহি অসমত যিখিনি তেওঁলোকে অসমক বাবে অবদান আছে সেইখিনি আমি পাহৰিব নালাগে। কোনোবা এটা স্ত্রী ঘটনাৰ বাবে বা কোনোবা এজন বেয়া ব্যক্তির বাবে সমগ্র এটা জাতির উপর আক্রমণ করাটো ঠিক নয়। করবত না করবত এইটাও আমি অনুভব করেছো যে বর্তমান বিজেপি সরকার অহার পিছরপরা আমি দেখা পাও যে অসমিয়া পরিসীমার ভিতর থাকা অসমিয়া লোকসকলতক বহিরাগত লোকসকলের অলপমান কিবা কনফিডেন্স লেভেলটো অলপ বেছি হাই হৈছে, আৰু এই কনফিডেন্স লেভেলটো ইমান পৰ্যায়লৈকে হাই হৈ গৈছে যে কেতিয়াবা এনে ধৰণৰ দেখা পাওঁ যে তেওঁলোকে অসমীয়া লোকসকলকো কেৰেপ নকৰা হৈছে। আৰু ক'ৰবাত না ক'ৰবাত আমি কোভিডৰ সময়ত দেখিছিলোঁ যে অসমৰ এজন মন্ত্ৰীক কোনোবাই চিঞৰ-বাখৰ কৰা দেখা পাইছিলোঁ ফেঞ্চি বজাৰত। তে ইয়াৰ বাবে ক'ৰবাত না ক'ৰবাত বৰ্তমান বিজেপি চৰকাৰখনো জগৰীয়া, কাৰণ আমি আমাৰ প্ৰত্যেকৰে অধিকাৰ আছে সংখ্যালঘু জনগণৰ লগতে সংখ্যাগুৰু জনগণৰ প্ৰত্যেকজনৰ অধিকাৰ আছে। আজি জৈনসকলেও কিন্তু আমাৰ সংখ্যালঘু এটা সম্প্ৰদায় হয় আৰু তেওঁলোকৰ অধিকাৰ প্ৰতিও আমাৰ লক্ষ্য আছে। কিন্তু এটা কথা সঁচা যে ক'ৰবাত না ক'ৰবাত সাম্প্ৰদায়িক ৰাজনীতিত ভৰি দি আৰু বৰ্তমান এখন সাম্প্ৰদায়িক চৰকাৰৰ শক্তিত মতলীয়া হয় কোনোবাই হয়তো নিজৰ ভাৰসাম্য হেৰাইছে। এই ক্ষেত্ৰত চৰকাৰৰ মই ভাবোঁ চৰকাৰৰ বা প্ৰশাসনৰ অলপ ভুল আছে আৰু প্ৰত্যেককে নিজৰ নিজৰ সীমাৰ কথা নিজৰ নিজৰ সীমা জানিবলৈ লাগে। আৰু আমি ভাবোঁ আমি প্ৰত্যেকে শান্তি বজাই ৰাখি ব্যক্তি হিচাপে মানুহ হিচাপে মানুহক সন্মান কৰিবলৈ শিকিব লাগে। আৰু যোনখন দেশত আমি বায়ু পানী খাই যোনখন দেশত আছোঁ, যোনখন দেশে আমাক যোনখন ৰাজ্য বা দেশে আমাক পৰিচয় দিছে, যোনখন দেশ সেই ৰাজ্যৰ লগত আমি একাত্মক হ'বলৈ চিন্তা চৰ্চা চলাব লাগে, সেইখন ৰাজ্যৰ ভাষা সংস্কৃতিৰ লগত আমি মিলিত হ'বলৈ চেষ্টা চলাব লাগে। যদি আমি ক'ৰবাত না ক'ৰবাত সেইখিনি কৰিবলৈ আমি ব্যৰ্থ হৈছোঁ তেতিয়াহ'লে চাগে আমি এনেধৰণৰ পৰিস্থিতিৰ আকৌ সন্মুখীন হৈ থাকিব লাগিব পাৰে। মই এইটো কাকোকে উচতাই দিয়া নাই, কাৰণ আমি বহু ক্ষেত্ৰত দেখা পাইছোঁ যে অসমৰ সংখ্যালঘু কিছুমান এজন ব্যক্তি, মই তেওঁৰ নামটো ক'ব নিবিচাৰোঁ, তেওঁ আমচুৰ কথা তেওঁ খোৱাত কিবা এটা কৈছিল। চাওক, আমি অসমৰ সংখ্যালঘু জনগণ হয়, অসমতে জন্ম হৈছোঁ, অসমতে অসমৰ বায়ুপানী খাই অসমতে থাকোঁ, অসমতেই প্ৰায়ভাগে আমি 95% আমি পৰিয়াল এটা আমি আৰম্ভ কৰোঁ, ইয়াৰে ছোৱালী ইয়াৰে ল'ৰাৰ মাজতে বেছিবাৰৰ মাজত বিবাহ সম্পন্ন হয়, আৰু আমি যোনখিনি টকা আৰ্ণ কৰোঁ সেইখিনি কিন্তু চাৰ্কুলেশ্যনৰ অসমৰ মাৰ্কেটতে হয়। কিন্তু ক'ৰবাত না আৰু আমাৰ ভাষা সংস্কৃতি সম্পূৰ্ণৰূপে আমাৰ স্কুল কলেজৰ শিক্ষা দীক্ষা, এতিয়া মই যেতিয়া এখন স্কুলত পঢ়িছিলোঁ মোৰ মাতৃয়ে কৈছিল যে যেতিয়া অষ্টম শ্ৰেণীৰ পৰা আমাৰ ভাৰ্নাকুলাৰ লেংগুৱেজ এটা আমি ছিলেক্ট কৰিব লাগে, হয়তো অসমীয়া বা হিন্দী, ক'ৰবাত না ক'ৰবাত হিন্দীটো অলপমান সহজ, আমাৰ অসমীয়া ভাষাটোত ব্যাকৰণ অলপমান বেছি কঠোৰ যেন পাইছিলে সেইখিনি, কিন্তু মোৰ মাতৃয়ে কৈছিল তই অসমীয়াই পঢ়িব লাগিব, লাগিলে ফেইল কৰোঁতে পঢ়িব লাগিব। আৰু সঁচা অৰ্থত মই অষ্টম শ্ৰেণীৰ পৰা মই হিন্দী আৰু অসমীয়া আমি সৰুৰ পৰা পঢ়ি আহিছিলোঁ, অষ্টম শ্ৰেণীৰ পৰা মই অসমীয়াটো পঢ়িবলৈ বাধ্য হৈছিলোঁ। কিন্তু এই ক্ষেত্ৰত কিছু জনগোষ্ঠী আমি চকু দিব লাগিব, আজি তেওঁলোকৰ আমি দেখা পাওঁ যে তেওঁলোকে যদিও ইয়াত বহু বছৰৰ পৰা এতিয়া বসবাস কৰি আছে, তেওঁলোকৰ ভাষা সংস্কৃতি এতিয়ালৈকে কিন্তু অসমীয়া ভাষাৰ লগত মিলিত হ'বলৈ পৰা নাই। ক'ৰবাত না ক'ৰবাত বিয়া বাৰু কৰোৱাৰ ক্ষেত্ৰতো হয়তো বহিৰাগত ৰাজ্যৰ পৰা তেওঁলোকে এতিয়াও বিয়া বাৰু বিবাহিত সম্পৰ্কবোৰ তেওঁলোকে ৰাখি আছে, মোৰ তাত ক'বলগীয়া নাই তেওঁলোকৰ ব্যক্তিগত কথা। ক'ৰবাত না ক'ৰবাত আমাৰ অসমৰ সম্পদ আমাৰ যোনবোৰ ইয়াৰ পৰা আৰ্ণ কৰা হয় সেইখিনি অসমতে চাৰ্কুলেট নকৰি হয়তো বহিৰাজ্যত গৈ কাৰণে তাত সম্পত্তি কৰি থকা হৈছে। আজিৰ তাৰিখত কিছুমানে 100 বছৰ ধৰি ইয়াত বসবাস কৰি থকাৰ পাছতো তেওঁলোকে হয়তো এতিয়াও অসমখনক সম্পূৰ্ণৰূপে আঁকোৱালি লোৱা নাই, এইটো এটা মেক শ্বিফ্ট
হোম হিসাবে তেওঁলোকে ইয়াত আছে, কিন্তু বেছিভাগ এতিয়াও তেওঁলোকে এটা এটা পার্মানেন্ট হোম হয়তো অসমৰ বাহিৰত তেওঁলোকে কৰি থৈছে। তেনেধৰণৰ কথাখিনি হোৱাটো অলপ অসুবিধাজনক হৈ যায় কিছুমানৰ ক্ষেত্ৰত। মই আকৌ আহ্বান জনাম অসমৰ জাতি জনগোষ্ঠীৰ প্ৰত্যেকজন ব্যক্তিয়ে যি য'ৰ পৰাই নাহক কিয়, তেওঁলোকৰ ৰুটছ য'তেই নাথাকক কিয়, অসমত যি অসমত বসবাস কৰি থকা প্ৰত্যেক লোকে অসমীয়া ভাষা সংস্কৃতিৰ লগত মিলিত হৈ অসমীয়া ভাষা সংস্কৃতিৰ লগত একাত্মক হৈ কাৰণে অসমৰ উন্নতিৰ হকে আমি কাম কৰি যাওঁ। আৰু অসমকে আমি ঘৰ আমাৰ অসমৰ আমাৰ আৰম্ভণি হ'ব লাগে, অসমতে আমাৰ শেষ হ'ব লাগে। মৃত্যুৰ পাছত আমি অসম এই অসমৰ এই ভূমিখিনিতে আমি বিলীন হৈ যোৱা আমি সপোন থাকিব লাগে। আৰু আমাৰ ল'ৰা ছোৱালী ভৱিষ্যতৰ প্ৰজন্ম এই অসমৰ বায়ু পানীৰ লগতে কি হিচাপে মিলিত হৈ নিজকে এজন গৌৰৱময় অসমীয়া হিচাপে পৰিচয় দিব পাৰে, তাৰে আমাৰ প্ৰচেষ্টা থাকিব লাগে। হয়, এটা কথা কৈ থকা যায় যে অসমত বঙালী ছাত্ৰ সন্থা নালাগে, ভোজপুৰী ছাত্ৰ সন্থা নালাগে, বা এনেকুৱা যিমান বেলেগ জাতৰ অসমীয়াক এৰি যিমান ছাত্ৰ সন্থা আছে সেইবোৰৰ অসমত দৰকাৰ কি। তাৰে মাজত কিন্তু আমচুৰো কথা উল্লেখ কৰা যায় যে আমচুৰ অসমত দৰকাৰ কি, আপুনি কি ক'ব? চাওক, আপুনি কৈছে জাতিৰ কথা কৈছে, আমি কোনো বঙালী ভাষিক জাতি বা ভোজপুৰী জাতি সংগঠনটো নহয়। যেতিয়া এতিয়া বঙালী ছাত্ৰ ফেডাৰেশ্যন কৰিব তেতিয়া মানুহৰ এটা কিছুমান মানুহৰ এটা ডাউট আহিব পাৰে যে এইখনটো বেংগল নহয়, ভোজপুৰী কৰিব হ'লে কিছুমান মানুহৰ ডাউট আহিব পাৰে যে এইখনটো অসমীয়া নহয়, বিহাৰ নহয়, তো এনেধৰণৰ কিছুমান প্ৰশ্ন উত্থাপন আহিব পাৰে। কিন্তু অল আছাম মাইনৰিটি ষ্টুডেণ্টৰ ইউনিয়নক যোনে সেই লাইনত লৈ আনি থ'ব পাৰিছে তেওঁক ইগন'ৰেণ্ট বুলি ক'ব বিচাৰোঁ আৰু। কাৰণ অসমত মাইনৰিটিজ আছে, অসমীয়া মানুহৰ মাজতো মাইনৰিটি আছে, বুদ্ধিষ্ট আছে, মুছলিমছ আছে, বহু জাতি জনগোষ্ঠী আছে, 46 বছৰ ধৰি এইটো সংগঠন আছে। মই কৈছোঁ ইয়াৰ সভাৰ আৰম্ভ ইতিমধ্যে কৈছোঁ সভাৰ আৰম্ভণি হয় জাতীয় সংগীতৰ দ্বাৰা, এটা এটা শব্দ বক্তব্য প্ৰদান কৰা হয় অসমীয়া ভাষাত, এটা এটা শব্দৰ মাইনোটছ লিখা হয় অসমীয়া ভাষাত, প্ৰচিডিং লিখা হয় অসমীয়া ভাষাত। অসমৰ ভৌগোলিক সীমাৰ অন্তৰ্গত সমস্যাবোৰৰ বাহিৰে আমি বেলেগ জেগাত নাই, আমি ইয়াতেই জীয়াই থাকোঁ, আমি ইয়াতেই মৰিম, ইয়াতেই আমাৰ জীৱনটো আৰম্ভ হয় শেষ হৈ যায়। ইয়াক এই সম্পূৰ্ণ প্ৰত্যেকজন ব্যক্তি হাৰে হিমজুৱে অসমীয়া হয়, তেওঁলোকৰ যোনটো মাইনৰিটি ৰাইট, যোনবোৰ মূল সুঁতিৰ অসমীয়া সংগঠনবোৰে, যোনবোৰ পুৰণি অসমীয়া সংগঠন, মই অসমৰ অসমীয়া নহওঁ, অসমৰ সংগঠনবোৰে যোনখিনি তেওঁলোকৰ মনৰ আৱেগ অনুভূতিখিনি যেতিয়া উপস্থাপন কৰিবলৈ পৰা নাছিল তেতিয়া আমচুৱে সেইখিনি সমৰ্থ্য দিবলৈ বাধ্য হৈছিল। এতিয়া আমাৰ নিচিনা ল'ৰাই কিয় কাৰণে আমি আমচুলৈ আহিছিলোঁ, দেখা পাইছিলোঁ আমাৰ বহু ইম'শ্যনছ, বহু ফিলিংছবোৰ আন কিছুমান সংগঠনে উপস্থাপন কৰিবলৈ নোৱাৰে। ঠিক তেনেধৰণৰ আজি চাওক অল বড়ো ষ্টুডেণ্টছ ইউনিয়ন, নিখিল বড়ো ছাত্ৰ সন্থা, TMPK, এনে বিভিন্ন বা কাৰ্বি ছাত্ৰ সন্থা, তেওঁলোকেতো এটা মানে এটা সদ অসম ভিত্তিৰ এটা সংগঠন নাথাকি তেওঁলোকে নিজৰ সুকীয়া সুকীয়া ৰাইজবোৰৰ বাবে এটা এটা সংগঠন কৰি লৈছে। ঠিক তেনেকৈ আমচুও নিজৰ সংখ্যালঘু জনগণৰ, আজি চাওকচোন আপুনি ক'ত ভোজপুৰী আৰু বেংগলী ফেডাৰেশ্যনৰ কথা কৈ আমচুৰ লগত যায় আছে, 40% বুলি 41% বুলি অসমৰ সংখ্যা মুখ্যমন্ত্ৰীয়ে কৈছে, যদি 363,000 জনসংখ্যা 2011 লোকপিয়লত আছিল, এটা নতুন লোকপিয়লত যদি 4 কোটিও যদি আমাৰ জনসংখ্যা হয়, এৰাউণ্ড 1.5 crore অসমৰ সংখ্যালঘু জনগণৰ হয়, যোনখিনিক তেওঁলোকে 35 কৈছিল, এতিয়া হয়তো 60-40 তেওঁ কি কয় নাজানো। এই 1.5 কোটি জনসংখ্যাৰ যদি এটা মানে মুখপত্ৰ নালাগে, এটা ছাত্ৰ সংগঠন নালাগে, তেওঁলোকৰ এখন পতাকা নালাগে য'ত তেওঁলোকে একত্ৰিত হৈ তেওঁলোকৰ বিষয়বস্তুবোৰ, তেওঁলোকৰ আৱেগবোৰ উপস্থাপন নক যিহেতু আন আন দল সংগঠনে নকৰে, তেওঁলোকৰ আৱেগ অনুভূতিবোৰ উপস্থাপন কৰা এটা সংগঠন নালাগে, তেতিয়াহ'লে মই ভাবোঁ এইটো গণতন্ত্ৰৰ পৰিপন্থী কথা। আৰু এইবোৰ কথা যোনে কৈছে হয়তো তেওঁ সাম্প্ৰদায়িক ব্যক্তি হ'ব লাগিব, তেওঁ ইগন'ৰেণ্ট হ'ব লাগিব, আৰু তেওঁলোকে আমচু কি তেওঁলোকে বুজি নাপায়। তো এনেধৰণৰ 46 বছৰ ধৰি এইবোৰ 46 বছৰ ধৰি এই সংগঠন চলি আহিছে, আৰু 440 বছৰ এই সংগঠন চলি যাব, তে এনেধৰণৰ কোনোবা ষ্ট্ৰে এলিমেণ্ট, ফ্ৰিঞ্জ এলিমেণ্টে কিবা এটা দুটা কথা ক'ব, এইবোৰ কথা আমচুৱে কেৰাপে নকৰে, আমচুৱে মানে গুৰুত্বই নিদিয়ে। হয়, ইতিমধ্যে আমি জানিব পাৰিছোঁ যে দিল্লীত আপোনালোকৰ কিবা এটা প্ৰটেষ্ট হ'ব। হয়, আপোনালোকে জানে চাই চাওক আমি আমচু কিহৰ কাৰণে থাকিব লাগে, তাৰো এটা প্ৰশ্ন। আজি আমচুৱে দিল্লীৰ মূল এজেণ্ডা, আমাৰ বিভিন্ন কথা লৈছে, মূল এজেণ্ডা হ'ল অসমৰ আমাৰ যি আমাৰ চবতকৈ ডাঙৰ সমস্যা হয় বানপানী সমস্যা, এই বানপানী সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিব লাগে বুলি আমি জানো। আমাৰ গৰাখহনীয়া সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি পাব লাগে বুলি আমাৰ কিন্তু এজেণ্ডা চবতকৈ টপ মষ্টক, কিন্তু সেই আমাৰ মেমৰেণ্ডম বা এজেণ্ডা আমাৰ টপ
একে সবতক বেশি প্রায়োরিটি পাব এই এজেন্ডাটো এই ইস্যুটে। তো আমি যেটা কম যে বানপানীয় রাষ্ট্রীয় সমস্যা হিসাবে স্বীকৃতি পাব লাগে, গড়াখনিয়া রাষ্ট্রীয় সমস্যা হিসাবে স্বীকৃতি পাব লাগে, ব্রহ্মপুত্রর লই কারণে যেটা আমি কথা কম তেতিয়ালে আমি কোনো হিন্দু মুসলিমের কথা নক, কিন্তু আমার অসমৰ কথা আমি কম, আর অসমৰ কথা যেটা কম প্রত্যেক অসমীয়ার কথা আমি কম। সো সেই কারণে আমসু আর আন সংগঠনের মাজত এটা পার্থক্য আছে, যোনবোৰ সংগঠনের কৈছে এইবোৰ ফ্রিঞ্জ এলিমেন্টে এইবোৰ কথা বুঝি নাপাব। আমি তাত গৈ কারণে এবার আমি বানপানীর সমস্যাটো আমি উত্থাপন করি আর ইয়াক রাষ্ট্রীয় সমস্যা হিসাবে স্বীকৃতি দিব লাগে বলে কম, যেহেতু আর দিল্লি দুটাতে বিজেপি সরকার আছে। এই ডাবল ইঞ্জিন সরকারে হয়তো আমার এই দাবিটোকে মানিব বলে আমি আশা রাখি, আর ভবিষ্যত একটা সাইন্টিফিক ওয়েট কি হিসাবে ব্রহ্মপুত্রর পানিখিন নিয়ন্ত্রণ করবা যায়, ইয়ার উপনয় সময় পানিখিন নিয়ন্ত্রণ করবা যায়, আর কি হিসাবে রাইজক বছরে বছরে এই বানপানীর যতঙ্ক তারপরক যেন বসাবা যায়, যছরে বছরে লাখ লাখ হেক্টর হাজার হাজার হেক্টর ভূমি আজি ব্রহ্মপুত্রত যা গৈ আছে সেইখিনি কি হিসাবে আমি অহা বছরের যেন না যায় তারপরে আমি কিছু বৈজ্ঞানিক পদ্ধতিমূলকভাবে আমি কি হিসাবে তাক আমি সংরক্ষণ করবা কি হিসাবে আমি বসাব পো সেই কথাব আমি তাদের উত্থাপন করবলে আমি যাব। আর কিছু আমার আনুষঙ্গিক কথা আছে যোনব কথা আমি রাখিম, যেহেতু আধার কার্ডর কথা হোক বা এনআর আমার কি কয় আমার যোনব আমার মাইনরিটি রাইটসর উপর যোনব আজি হস্তক্ষেপ হয়ে আছে এনে ধরনের কথা কিছু যাব। আমার শিক্ষার জড়িত কিছু কথা আছে, আমি মুখ্যমন্ত্রীর ওসর আমি দাবি জানাইছিল যে আমার কিছু গার্লস কলেজ লাগে, মডেল কলেজ লাগে কিছু ভিতর অঞ্চল, আমার কারিকরী শিক্ষার কিছু অনুষ্ঠান লাগে যার জড়িয়ে আমি ভলেন্টারি এডুকেশনের ফিল্ড ক্ষেত্র আর আমি আর আমার লড়ালীব আরও অল্পমান পার্গত হব পারে স্কিল ডেভেলপমেন্টের ক্ষেত্র, যত যত শিক্ষার পোহর এটাও বেশি পড়া নাই তাত অত্যাধুনিক অনুষ্ঠানব গড়া হোক, এনে ধরনের বিভিন্ন আমি দাবি লই কারণে আমি দিল্লি যাব। কিন্তু ফ্লাড অক ন্যাশনাল প্রবলেম হিসাবে স্বীকৃতি দিয়াটো আমার এজেন্ডার টপ মোস্ট প্রায়োরিটি। হয়, ইতিমধ্যে বহুতখিনি সময় আমি কথা পাতিলো, আপুনি বহুতখিনি সময় আমাক দিলে, আর এনেকে আগন্তুক দিনত লগ পাম বলে আশা রাখি আজির এই ইন্টারভিউ এইখিনিতে সামৰিছো। ধন্যবাদ। গুৱাহাটী টাইমসৰ পৰিয়ালকো মই আকৌ পুনৰ ধন্যবাদ জনাইছো, আর মই মোৰ ফালৰ পৰা তেওঁলোকলৈ শুভকামনা আছে যে ভৱিষ্যতলৈ এই অনুষ্ঠান এই সংবাদ উপস্থিত আৰু আগুৱাই যাওক আৰু অসমৰ এই সংবাদ জগতক এটা জিলিকি থকা এটা তৰা হিচাপে তেওঁলোকে ভৱিষ্যতত পৰিগণিত হওক। থ্যাংক ইউ।